কেনেদৰে আগুৱাইছে ৰাষ্ট্ৰীয় শিক্ষানীতি? ৰাষ্ট্ৰীয় শিক্ষানীতিৰ ক্ষেত্ৰত কি কি আহুৱা হৈছে অসমত? উত্তৰ পূবত পৰৱৰ্তী সময়ত কি ব্যৱস্থা ল'ব শিক্ষা বিভাগে? দেশৰ পাঁচখন ৰাজ্যৰ ভিতৰত 2023 বৰ্ষত অসমত প্ৰযোজ্য হ'ল ৰাষ্ট্ৰীয় শিক্ষানীতি। অনাগত দিনত অসমত ৰাষ্ট্ৰীয় শিক্ষানীতিৰ জৰিয়তে আগুৱাই নিয়াৰ ক্ষেত্ৰত কি কি ব্যৱস্থা ল'ব পাৰি তাৰ বাবে মঙলবাৰে অনুষ্ঠিত হয় পৰ্যালোচনা বৈঠক। ৰাজ্যপাল, মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ উপস্থিতিত হোৱা NEPৰ তৃতীয়খন বৈঠকত বিশেষকৈ কাৰিকৰী শিক্ষা আৰু অনলাইন নামভৰ্তিৰ ওপৰত বিশেষকৈ আলোচনা কৰা হয়। ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 ইয়াক প্ৰয়োগ কৰাৰ ক্ষেত্ৰত ভাৰতৰ প্ৰথম পাঁচখন ৰাজ্যৰ ভিতৰত অসম আছে। ৰাষ্ট্ৰই 2047 চনৰ 15 আগষ্টত আমি এখন বিকশিত ৰাষ্ট্ৰলৈ ৰূপান্তৰিত হোৱাৰ এটা সপোন ৰাখিছে আৰু এই যি সপোন আছে বিকশিত ভাৰত, বিকশিত অসমৰ, এইটো প্ৰাপ্তি কৰাৰ কাৰণে শিক্ষাক তাৰ লগত সংযুক্ত কৰা, বিশেষকৈ উচ্চ শিক্ষাক ইয়াৰ লগত সংযুক্ত কৰাৰ দিশসমূহৰ ওপৰত এই পৰ্যালোচনা সভাত চৰ্চা হৈছে। যোৱা বৰ্ষৰ পৰা অসমত প্ৰযোজ্য হোৱা এই ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 যথেষ্ট অগ্ৰগতি লাভ কৰিছে যদিও শিক্ষাৰ্থীৰ মান উন্নত কৰাৰ ক্ষেত্ৰত যথেষ্ট ত্ৰুটি ৰৈ যোৱাৰ কথা প্ৰকাশ কৰিছে এই বৈঠকত। তাৰ বাবে আগন্তুক দিনত সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব উচ্চ শিক্ষা সংসদ। NEP কি দৃষ্টি যে আসাম কো কাফি আগে লে জানে কা প্ৰয়ত্ন হোৱা হে, ইসকে সাথ হি ভাইস চান্সেলর সাহেব সে উনকো ক্যা সমস্যায় আ রহি NEP কো লাগু করনে মে উসকো ভি সুনেঙ্গে, আর হায়ার এডুকেশন আসাম কা কেসে মজবুত বনে তাকি হাম উস দৃষ্টি সে ভি আগে বড় পায়ে। মানে সোচতা হুম কুছ চুনৌতিয়া আমারে সামনে হ্যাঁ অভি ভি, আর বিশেষ করকে জো হো এনরোলমেন্ট জিতনা হমকো চাহিয়ে হায়ার এডুকেশন মে অভি হামারা এনরোলমেন্ট উসমে থোড়া কম হ্যায়। কেমেৰাপাৰ্চন অঞ্চন ডেকাৰ সৈতে হীৰকজ্যোতি মালেকৰৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।